Hello everyone, আজি মই আকৌ মেফি ফালৰ পৰা আপোনাৰ কাৰণে এটা নতুন সাপোৰ্ট লৈ আহিছো আজি যিটো সাপোৰ্ট লৈ আহিছো হেতু লৰা সাপোৰ্ট মানে লৰাই নচা সাপোৰ্ট হয় বহুত ধুনীয়া সেও হয় আৰু আজিকালি এটো সদ্যহতে বজোৱা শুনা যায় বিহু যিবিলাক হুঁচৰি হয় বা বিহু যোনে বিহু কৰে তেওঁলোকে এই সাপোৰ্টটো মানে ব্যৱহাৰ কৰা দেখা পোৱা যায় আৰু এই সাপোৰ্টটো শুনিবলৈ খুব ধৰা হয় আৰু নাচিবলৈ খুব ধুনীয়া হয় আজি সেইকাৰণে এইটো সাপোৰ্ট লৈ আহিছোঁ লৰা সেও গতিকে আপোনালোকে যদি এতিয়ালৈকে মেফিক ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আমাৰ ভিডিঅ' আগতো দিয়া হৈছে আৰু ভিডিঅ' আহি আছে গতিকে আমাৰ চেনেলটো লাইক কৰি দিব আৰু লগৰবিলাকৰ লগত শ্বেয়াৰ কৰিব কিবা যদি সুধিব আছে কমেণ্ট কৰিব পাৰে চ' প্ৰথমতে আহক আমি সাপোৰ্টটো কেনেকুৱা হয় চাই লওঁ গতিকে আপোনালোকে ছাপৰ্টটো কেনেকুৱা হয় শুনিলে এই ছাপৰ্টটো লৰা ছাপৰ হয় আপোনালোকক মই কৈছোঁৱে আৰু এই ছাপৰ্টটো বজাবলৈ খুব ভাল লাগে আৰু শুনিবলৈ খুব ভাল হয় এতিয়া মই ছাপৰ্টটো বুলনিখিনি মই মুখত কৈ যাম আপোনালোকৰ স্ক্ৰীণত আহিব আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব তেতিয়া মনত ৰাখিবলৈ সুবিধা হ'ব আৰু তাৰপিছত ছাপৰ্টটো কেনেকৈ বজাব লাগে মই আপোনালোকক খণ্ড খণ্ডকৈ দেখুৱাই দিম আহক বুলনিখিনি কেনেকুৱা হয় শুনি লওঁ ঘেন খিতা গিঘেন দাও ঘেন দাও তালে মৃদু মূৰ্তাও ধূৰ্তাও তিতা খিতি ধূৰ ধূৰ টাক টাক দিঘেন খিতা গিঘেন দাও ঘেন দাও তালে মৃদু মূৰ্তাও ধূৰ্তাও তিতা খিতি ধূৰ ধূৰ টাক টাক ৰিপিট হ'ব ঘেন খিতা গিঘেন দাও ঘেন দাও তালে মৃদু মূৰ্তাও ধূৰ্তাও তিতা খিতি ধূৰ ধূৰ টাক টাক দিঘেন খিতা গিঘেন দাও ঘেন দাও তালে মৃদু মূৰ্তাও ধূৰ্তাও তিতা খিতি ধূৰ ধূৰ টাক ঘেন খিতা গিঘেন দাও ঘেন দাখি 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 দুঘেন খিতা গিঘেন দাও খিত দাখি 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 ঘেনি টাক দিঘেনাক ঘেন এইখিনিতে মই আপোনালোকৰ পৰা এক মিনিট সময় এটা বিচাৰিম এটা সৰু খবৰ আছে আপোনালোকক জনাবলৈ খবৰটো জনাবলৈ পাই মই অতি সুখী হৈছোঁ যে এটা নতুন ইউটিউব চেনেল মই ক্ৰিয়েট কৰিছোঁ মোৰ চেনেল য'ত নেকি মই পেইণ্টিঙৰ লগত ৰিলেটেড ছবিৰ লগত ৰিলেটেড কিছুমান বস্তু আপলোড দিম আৰু অলৰেডি এটা ভিডিঅ' তাত আপলোড হৈ গৈছে আপোনালোকে তাত গৈ পেলাই চাব পাৰে মোৰ চেনেলটোৰ নাম হৈছে ভেন লাইফ 95 তাৰ যিটো লিংক হয় আৰু নামটো স্ক্ৰীণত আহি যাব আৰু লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে এবাৰ সেই ভিডিঅ'টো চাব আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যেনেকৈ মেফিত আমি ঢোলৰ বিষয়ে কথা পাতোঁ বিহুৰ বিষয়ে কথা পাতোঁ তাত তেনেকৈ মই পেইণ্টিঙৰ লগত ৰিলেটেড ছবিৰ লগত জড়িত ক্ৰাফটিং বা স্কাল্পটিঙৰ লগত জড়িতখিনি কথা মই তাত আপলোড দিওঁ আৰু পেইণ্টিঙৰ ভিডিঅ' কিছুমান তাত মই আপলোড দিওঁ গতিকে আপোনালোকে যদি পেইণ্টিং কৰি ভাল পায় বা লগৰ যদি কোনোবা আছে আপোনালোকৰ যোনে পেইণ্টিঙৰ লগত জড়িত তেওঁলোকক ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে আৰু যেনেকৈ মেফিত আপোনালোকে ইমান মৰম দিলে ইমান আদৰি ল'লে তেনেকৈ এই নতুন চেনেলটোকো আপোনালোকে আঁকোৱালি ল'ব বুলি মই আশা ৰাখিলোঁ আৰু শেষত যদি আপুনি ছবি আঁকি ভাল পায় ছবি চাই ভাল পায় আৰু ছবি অঁকা মানুহ ভাল পায় তেতিয়াহ'লে ৱেলকাম টু ভেন লাইফ এতিয়া বলক ঢোলৰ ভিডিঅ'টো কণ্টিনিউ কৰোঁ গতিকে বুলনিখিনি আপোনালোকে শুনিলে এতিয়া বুলনিখিনি মতে চাপৰো প্ৰথম খণ্ডটো এনেকুৱা হয় ঘেন খিতা গিঘেন দাও ঘেন দাও তালে মৃদু মূৰ দাও ঘেন খিতা গিঘেন দাও ঘেন দাও এইটো বজাবলৈ একেবাৰে সহজ আপোনালোকে পাৰিবই চাগে তথাপিও মই বজাই দিছোঁ ঘেন আৰু খিতত মই ৰগৰ দিয়া নাই আপোনালোকে দিব পাৰে শুনিবলৈ সুৱলা হ'ব ঘেন খিতা গিঘেন দাও ঘেন দাও তালে মৃদু মূৰ দাও এইখন দেখালি অকণমান বেলেগ ধৰণৰ হয় অকণমান টান হয় প্ৰেক্টিছ কৰিলে পাই যাব তালে মৃদু মূৰ দাও ধূৰ টাও তিতা খিতি ধূৰ ধূৰ টাক টাক ধূৰ দাও তিতা খিতি ধূৰ ধূৰ টাক টাক কেনেকৈ বজায় এবাৰ চাই ল'ব গম পাইছে আপোনালোকে তালে মৃদু মূৰ দাও ধূৰ টাও তিতা খিতি ধূৰ ধূৰ টাক টাক একেলগে যদি গোটেইটো বজোৱা হয় এইটোৱে পিছলৈও ৰিপিট হ'ব গতিকে এই পাৰ্টখন আপোনালোকে আগতে প্ৰেক্টিছ কৰি ল'ব তাৰপৰা বজাবলৈ সহজ হৈ যাব চাপৰটো ইয়াৰ পিছৰ পাৰ্টটো আছিলে দিঘেন খিতা গিঘেন দাও ঘেন দাও তালে মৃদু মূৰ দাও ধূৰ টাও তিতা খিতি ধূৰ ধূৰ টাক টাক আগৰকণৰ নিচিনাই কেনেকৈ বজাই চাই লওঁ আহক আগৰডোখৰ নিচিনাই খালি এইফালে যিটো বাজে ধূৰ টাক তিতা খিতি ধূৰ ধূৰ টাক টাক সেইখনতে অকণমান খেলি মেলি লাগিব পাৰে আপোনালোকে সেইটো প্ৰেক্টিছ কৰিলে আহি যাব তাৰপিছত এই বস্তুখিনি মানে এই দুটা খণ্ড আকৌ এবাৰ ৰিপিট হ'ব ঘেন খিতা গিঘেন দাও ঘেন দাও তালে মৃদু মূৰ দাও ধূৰ টাও তিতা খিতি ধূৰ ধূৰ টাক টাক দিঘেন খিতা গিঘেন দাও ঘেন দাও তালে মৃদু মূৰ দাও ধূৰ টাও তিতা খিতি ধূৰ ধূৰ টাক টাক সেইখনলৈকে হৈ গ'ল তাৰপিছত আহিব ঘেন খিতা গিঘেন দাও ঘেন দাখি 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 প্ৰথম কথা বজাম ঘেন খিতা গিঘেন দাও একেবাৰে যি হয় ঘেন খিতা গিঘেন দাও ঘেন দাখি দাখি দাখি
তাৰপিছত আহিব দিঘেন খিত্তা গিঘেন নাও দিঘেন খিত্তা গিঘেন নাও খিত্তা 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 খি একেলগে যদি দুইটা পাৰ্ট বজাও এনেকুৱা হ'ব তাৰপিছত একদম ছুটি ঘেনিত তাক দিঘেনাক ঘেন এইকণে আছিলে চাপৰো গতিকে আপোনালোকে এই চাপৰটো যদি প্ৰেক্টিচ কৰে তেতিয়াহ'লে আপোনালোকে নিশ্চয় পাৰিব অকণমান সেই প্ৰথম তালিখনৰ ফালে যিটো বজা হয় তালে মৃদুমূৰ্তা ধুমতা ফিতাকিতি ধু ধু টাক টাক সেইকণতে অকণমান সুবুজা লাগিব পাৰে আৰু যদি আপোনাক সুবুজা লাগে আপোনাক আপোনালোকে কমেণ্ট কৰিব আমি আপোনালোকক আকৌ এবাৰ দেখুৱাই দিম এই চাপৰটো বজাই চাব ল'ৰা চাপৰ খুব ধুনীয়া চাপৰ হয় ল'ৰাই নাচি খুব ভাল পায় আৰু শুনিবলৈও শুৱলা হয় চাপৰটো প্ৰেক্টিচ কৰিব এবাৰ বিহুত বজাব বুলি আশা ৰাখিলোঁ আৰু আমাৰ নতুন ভিডিঅ' আহি আছে গতিকে আমাৰ মিউজিক ছাবস্ক্রাইব কৰিব আৰু যদি কিবা সুবিধা সুধিব লগা আছে আপোনালোকে কমেণ্ট কৰিব ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব আৰু লগৰ যদি কোনোবা আছে তেওঁলোকক আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে আকৌ লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন চাপৰ লগত তেতিয়ালৈকে কিপ প্ৰেক্টিচিং